টেট শিক্ষকক লৈ গৌৰৱ কৰাৰ দিন উকলিল ৰাজ্যত কিন্তু কিহৰ বাবে এই পৰিবেশৰ সূচনা হ'ল সেই সন্দৰ্ভত চাওক আমাৰ এক বিশেষ প্ৰতিবেদন প্ৰসংগ টেটৰ ভুৱা প্ৰমাণপত্ৰৰে নিযুক্তি সন্দেহৰ তুলাচনীত ৰাজ্যৰ টেট শিক্ষক সিআইডিৰ পত্ৰৰ পাছতে শিক্ষা বিভাগত হাহাকাৰ টেট শিক্ষকক লৈ গৌৰৱ কৰাৰ দিন উকলিল ৰাজ্য টেটৰ ভুৱা প্ৰমাণপত্ৰৰে বিটিডিৰ চাৰি জিলাত গণ্ডাই গণ্ডাই টেট শিক্ষক নিযুক্তিৰ ভয়াৱহ তথ্য পোহৰলৈ অহাৰ পাছতে সন্দেহৰ তুলাচনীত উঠিছে ৰাজ্যৰ সৰ্বস্তৰৰ টেট শিক্ষক ইমানেই নহয় 2016 অক্টোবৰৰ পৰা এই পৰ্যন্ত ৰাজ্যৰ বিভিন্ন শিক্ষানুষ্ঠানত নিযুক্তিপ্ৰাপ্ত টেট শিক্ষকৰ প্ৰমাণপত্ৰসমূহ পুনৰীক্ষণৰ আহ্বান জনাই শিক্ষা বিভাগলৈ পত্ৰ প্ৰেৰণ কৰিছে অসম আৰক্ষীৰ অপৰাধ অনুসন্ধান বিভাগ চমুকৈ CID CIDৰ এই পত্ৰৰ আধাৰতে 2016-17 বিত্তীয় বৰ্ষৰ পৰা 2020-21 বিত্তীয় বৰ্ষ পৰ্যন্ত নিযুক্তিপ্ৰাপ্ত 5,592 জন টেট শিক্ষকক সোমবাৰৰ ভিতৰত সংশ্লিষ্ট জিলাৰ স্কুলসমূহৰ পৰিদৰ্শকৰ জৰিয়তে সবিশেষ তথ্য দাখিলৰ নিৰ্দেশ দিছে মাধ্যমিক শিক্ষা সঞ্চালক মমতা হোজায়ে অক্টোবৰ 2016ৰ পৰা ছেপ্টেম্বৰ 2001লৈকে যিমানখিনি টেট টিচাৰ্ছ এপইণ্ট কৰা হৈছে হাইস্কুল হায়াৰ ছেকেণ্ডাৰীবিলাকত সেই ডাটাটোহে আমাক দিবলৈ কোৱা হৈছে এইটো 22 তাৰিখৰ ভিতৰত দিবলৈ কোৱা হৈছিলে আজি এক্সটেণ্ড কৰি পেলাই আৰু 25 তাৰিখৰ ভিতৰত দিবলৈ কোৱা হৈছে আমাৰ ডিষ্ট্ৰিক্টত এপ্ৰক্সিমেটলি 500 মান হ'ব এতিয়ালৈকে এইখিনি এপইণ্টমেণ্ট গতিকে সেই গোটেইখিনি ডাটা পোৱাৰ পিছতে আমি ডাইৰেক্টৰটোলৈ পঠিয়াম বাহ্যিক দৃষ্টিত মাধ্যমিক শিক্ষা সঞ্চালকৰ এই নিৰ্দেশনা তিনি সাধাৰণ কিন্তু এই নিৰ্দেশনাই ৰাজ্যৰ ভালেসংখ্যক টেট শিক্ষকৰ বাবে মহাকাল হোৱাৰ সম্ভাৱনাই প্ৰবল অৱশ্যে ইয়াৰ সত্যাসত্য জানিবলৈ অপেক্ষা কৰিব লাগিব সময়লৈ নলবাৰীৰ পৰা হিৰণ্য ভট্টাচাৰ্যৰ সহযোগত ভিডিঅ' জাৰ্ণেলিষ্ট যতীন বৰা আৰু কিশোৰ হালুৰ সৈতে মুকুটৰয়ৰ ৰিপৰ্ট ND24 আপুনি চাই আছে ND24 সর্বশ্রেষ্ঠ নহয় সর্বোত্তমৰ দৌৰত।